नमस्कार बंधु सकल, तुम लोगक मोर यूट्यूब चेनेल दा पॉलिटी स्वागत जानाइछो। इन दिस वीडियो वी विल डिस्कस अबाउट मिलेनियम डेवलपमेंट गोल्स। दिस टॉपिक विल बी यूजफुल फॉर द ग्रेजुएट स्टूडेंट्स विथ पॉलिटिकल साइंस मेजर, द यूजीसी नेट एस्पायरेंट्स एंड फॉर दोज हु आर प्रिपेयरिंग फॉर कॉम्पिटिटिव एग्जामिनेशंस। आजिर ए भिडिओत आमी आलोचना करिम मिलेनियम डेवलपमेंट गोल्स বা সহস্রাব্দী বিকাশৰ ধাৰণাৰ বিষয়ে। এই ভিডিঅ'টো যিসকল ছাত্র ছাত্রীয়ে ৰাজনৈতিক বিজ্ঞানত মেজৰলৈ বিএ পঢ়ি আছে বা যিসকলে নেটৰ প্ৰিপাৰেশ্যন চলাই আছে বা আন কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপাৰেশ্যন চলাই আছে তেওঁলোকৰ বাবে সহায়ক হ'ব। দি টপিক মিলেনিয়াম ডেভেলপমেণ্ট ইজ ভেৰি ইউজফুল ফৰ দোজ হু আৰ প্ৰিপেয়াৰিং ফৰ ইউজিচি নেট। দি টপিক মিলেনিয়াম ডেভেলপমেণ্ট ইজ মেনশ্যন ইন দি ইউনিট 9 অফ দি জেনেৰেল পেপাৰ অফ ইউজিচি নেট। যিসকল ছাত্ৰ ছাত্ৰীয়ে ইউজিচি নেটৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছে তেওঁলোকৰ বাবে মিলেনিয়াম ডেভেলপমেণ্ট কনচেপ্টটো অতিকৈ জৰুৰী। এই কনচেপ্টটো ইউজিচি নেটৰ ফাৰ্ষ্ট পেপাৰ অৰ্থাৎ জেনেৰেল পেপাৰৰ ইউনিট 9 উল্লেখ কৰা হৈছে। হোৱাট আৰ দি মিলেনিয়াম ডেভেলপমেণ্ট গ'লছ এণ্ড হোৱেন ডিড দিজ গ'লছ আৰ্টিকুলেটেড। মিলেনিয়াম ডেভেলপমেণ্ট গ'লছ বা লক্ষ্য কোনবোৰ আৰু এইসমূহ কেতিয়া নিৰ্ধাৰণ কৰা হৈছিল। The Millennium Development Goals are a set of 8 ambitious goals outlined by the UNO and particularly destined to eradicate poverty. These goals are determined by the world leaders from various countries in the UN Millennium Summit in 2000 at the UN headquarters. They adopted the Millennium Declaration, which consisted of the MDGs or Millennium Development Goals. The countries agreed to achieve these goals by 2015. মিলেনিয়াম ডেভেলপমেণ্ট গ'লছ হৈছে আঠটা লক্ষ্যৰ সমষ্টি যিসমূহ ৰাষ্ট্ৰসংঘই নিৰ্ধাৰণ কৰিছিল। এই লক্ষ্যসমূহ নিৰ্ধাৰণ কৰা হৈছিল UN মিলেনিয়াম সামমিটত 2000 চনত, আৰু এই মিলেনিয়াম সামমিটখন অনুষ্ঠিত হৈছিল ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয়ত। এই মিলেনিয়াম সামমিটত মিলেনিয়াম ডেক্লেৰেশ্যন গ্ৰহণ কৰা হৈছিল য'ত এই লক্ষ্যসমূহ উল্লেখ আছিল। এই লক্ষ্যসমূহ 2015ৰ ভিতৰত উপনীত হোৱাৰ চেষ্টা চলোৱা হৈছিল। নাও হোৱাট ইজ মিলেনিয়াম সামমিট? দি মিলেনিয়াম সামমিট ৱাজ হেল্ড ইন UN হেডকোৱাৰ্টাৰ্ছ এট নিউয়ৰ্ক। ইট টুক প্লেচ ফ্ৰম 2 to 8 ছেপ্টেম্বৰ ইন 2000। ইট ৱাজ জইণ্টলি প্ৰিচাইডেড অভাৰ বাই প্ৰেচিডেণ্ট অফ ফিনলেণ্ড তাৰজা হেলোনেন এণ্ড প্ৰেচিডেণ্ট অফ নামিবিয়া ছেম নুজোমা। এণ্ড ইণ্ডিয়া ৱাজ ৰিপ্ৰেজেণ্টেড বাই দি দেন প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া অটল বিহাৰী বাজপেয়ী। সহস্ৰাব্দী অধিৱেশননো কি? সহস্ৰাব্দী অধিৱেশন অনুষ্ঠিত হৈছিল নিউয়ৰ্কস্থিত ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয়ত, আৰু এই অধিৱেশন অনুষ্ঠিত হৈছিল 2000 চনৰ ছেপ্টেম্বৰ মাহৰ 2-8 তাৰিখৰ ভিতৰত। এই অধিৱেশনত সভাপতিত্ব কৰিছিল ফিনলেণ্ডৰ ৰাষ্ট্ৰপতি তাৰজা হেলোনেন আৰু নামিবিয়াৰ ৰাষ্ট্ৰপতি ছেম নুজোমাই, আৰু ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰিছিল সেই সময়ৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীয়ে। নাও হেভ এ লুক এট দি মিলেনিয়াম ডেভেলপমেণ্ট গ'লছ। আই হেভ মেনশ্যন আৰ্লিয়াৰ ডেট দেয়াৰ ৱেৰ 8 মিলেনিয়াম ডেভেলপমেণ্ট গ'লছ এণ্ড দিজ আৰ ইৰাডিকেটিং এক্সট্ৰিম পভাৰ্টি এণ্ড হাংগাৰ, achieving universal primary education, promoting gender equality and empowerment, reducing child mortality rate, improving maternal mortality rate, combating HIV, AIDS, malaria and other communicable diseases, ensuring environmental sustainability and developing a global partnership for development. সহস্ৰাব্দী বিকাশৰ লক্ষ্য বা মিলেনিয়াম ডেভেলপমেণ্ট গ'লছ আঠটা আছে, আৰু সেইবোৰ হ'ল চৰম দৰিদ্ৰতা আৰু ক্ষুধা আঁতৰ কৰা, সাৰ্বজনীন প্ৰাথমিক শিক্ষাৰ উদ্দেশ্যত উপনীত হোৱা, নাৰী আৰু পুৰুষৰ মাজত সমতা স্থাপন আৰু নাৰীৰ সবলীকৰণ, শিশুৰ মৃত্যুৰ হাৰ হ্ৰাস কৰা, প্ৰসূতিৰ মৃত্যুৰ হাৰ হ্ৰাস কৰা, HIV মেলেৰিয়া আৰু আন সংক্ৰমণাত্মক ৰোগসমূহ নাইকিয়া কৰা, পৰিৱেশৰ বহন ক্ষমতা বজাই ৰখা আৰু বিকাশৰ বাবে
আন্তঃৰাষ্ট্ৰীয় সহযোগিতাৰ সৃষ্টি কৰা। নাও উই উইল ডিছকাছ দি ফাৰ্ষ্ট টাৰ্গেট দেট ইজ দি ইৰাডিকেশ্যন অফ এক্সট্ৰিম পভাৰ্টি এণ্ড হাংগাৰ। বাট ফাৰ্ষ্টলি উই হেভ টু আণ্ডাৰষ্টেণ্ড হোৱাট ইজ এক্সট্ৰিম পভাৰ্টি। ইন 2015 দ্য ৱৰ্ল্ড বেংক ডিফাইন এক্সট্ৰিম পভাৰ্টি এজ লিভিং অন লেছ দেন $1.25 এ ডে। বাট দিছ ডেফিনেশ্যন অফ এক্সট্ৰিম পভাৰ্টি হেজ বিকাম অবছলেট। নাও এ ডেজ এক্সট্ৰিম পভাৰ্টি মিনছ লিভিং অন লেছ দেন $1.90 এ ডে। নাও কাম টু দি টাৰ্গেটছ, দেৰ আৰ থ্ৰী টাৰ্গেটছ উইদিন দি হেড অফ ইৰাডিকেটিং এক্সট্ৰিম পভাৰ্টি এণ্ড হাংগাৰ। ফাৰ্ষ্টলি হাফ দি নাম্বাৰ অফ পিপল ইন দি ৱৰ্ল্ড হু লিভ অন ডেইলি ইনকাম অফ লেছ দেন $1.25। Secondly, achieving decent employment opportunities or productive work for men, women and other young people. Thirdly, half the number of people who suffer from hunger. Pratham lakkhyo hoise sorom doidrota aru khudha ator kora. Kintu tar agote ami janibo laibo sorom doidrota mane ki. Biswa bankor sei somoyor sangya onukhori sorom doidrota mane hoise 1.25 dollar doinik mojurire jiyai thoka. Kintu bortoman somoyot ei সংজ্ঞাটো সলনি হৈছে। বৰ্তমান সময়ত এই আয়ৰ পৰিমাণ 1.90লৈ পৰিৱৰ্তন কৰা হৈছে। এতিয়া আমি লক্ষ্য সমালোচনা কৰোঁ। প্ৰথম লক্ষ্যটো হৈছে যে পৃথিৱীত যিসকল লোকৰ আয় 1.25 ডলাৰ তেওঁলোকৰ সংখ্যা হ্ৰাস কৰা, আধালৈ হ্ৰাস কৰা। আৰু দুই নম্বৰটো হৈছে যে পুৰুষ মহিলা আৰু আন আন ডেকা লোকসকলৰ বাবে উপযুক্ত নিয়োগৰ ব্যৱস্থা কৰা আৰু বিশ্বত ক্ষুধাৰ কাৰণত ভুগি থকা লোকসকলৰ সংখ্যা হ্ৰাস কৰা, আধালৈ হ্ৰাস কৰা। নাও দিজ আৰ চাম ডেটা অন দি কাণ্ট্ৰিজ উইথ দি হাইয়েষ্ট পাৰ্চেণ্টেজ অফ প'ৰ পিপল ইন দি ৱৰ্ল্ড। ইন 2015 দেয়াৰ ৱাৰ এৰাউণ্ড 736 মিলিয়ন প'ৰ পিপল ইন দি ৱৰ্ল্ড। ইণ্ডিয়া হেড দি হাইয়েষ্ট নাম্বাৰ অফ প'ৰ পিপল ইন দি ৱৰ্ল্ড। বাট এট প্ৰেজেণ্ট নাইজেৰিয়া ছাৰপাছড ইণ্ডিয়া এজ দি কাণ্ট্ৰি উইথ দি হাইয়েষ্ট নাম্বাৰ অফ প'ৰ পিপল ইন দি ৱৰ্ল্ড। 50% অফ ইটছ পপুলেশ্যন আৰ ইন এক্সট্ৰিম পভাৰ্টি। এয়া 2015 চনত পৃথিৱীত দৰিদ্ৰতাৰ স্থিতিৰ ওপৰত কিছুমান তথ্য দিয়া হৈছে। 2015 চনৰ সময়ত পৃথিৱীত প্ৰায় 736 নিযুত দৰিদ্ৰ মানুহ আছিলে আৰু ভাৰতবৰ্ষই দৰিদ্ৰ মানুহৰ সংখ্যাৰ ক্ষেত্ৰত প্ৰথম স্থান অধিকাৰ কৰিছিল। কিন্তু ভাল খবৰ এয়ে যে নাইজেৰিয়াই ভাৰতবৰ্ষক দৰিদ্ৰতাৰ সংখ্যাৰ ক্ষেত্ৰত চেৰ পেলাই গৈছে আৰু এতিয়া নাইজেৰিয়াৰ প্ৰায় 50% লোক দৰিদ্ৰতাৰ কবলত। দি ছেকেণ্ড গ'ল ডেট ইজ এচিভিং ইউনিভাৰ্চেল প্ৰাইমেৰী এডুকেশ্যন। আণ্ডাৰ দিছ গ'ল দেয়াৰ ইজ অনলি ওৱান টাৰ্গেট ডেট ইজ অল চিলড্ৰেন বট গাৰ্লছ এণ্ড বইজ শ্বুড কমপ্লিট এ ফুল কোৰ্চ অফ প্ৰাইমেৰী এডুকেশ্যন বাই 2015। হিয়াৰ ইজ এ গুড নিউজ ফৰ ইণ্ডিয়া ডেট ইণ্ডিয়া হেজ কমপ্লিটেড 100% ইউনিভাৰ্চেল প্ৰাইমেৰী এডুকেশ্যন ইন 2016। নম্বৰ লক্ষ্যটো হৈছে যে সাৰ্বজনীন প্ৰাথমিক শিক্ষাৰ লক্ষ্যত উপনীত হোৱা। আৰু ইয়াত এটাই লক্ষ্য আছে যে 2015ৰ ভিতৰত ল'ৰা ছোৱালী সকলো শিশুৱে প্ৰাথমিক শিক্ষাৰ পাঠ্যক্ৰম সম্পূৰ্ণ কৰিব। নাও দি থাৰ্ড গ'ল ডেট ইজ দি প্ৰমোশ্যন অফ জেণ্ডাৰ ইকুৱালিটি এণ্ড এম্পাৱাৰমেণ্ট অফ ৱমেন। দেৰ আৰ টু টাৰ্গেটছ উইদিন দিছ হেড। ফাৰ্ষ্টলি eliminate gender disparity in primary and secondary education by 2005 and at all levels by 2015. Secondly, increase the number of women representatives in national parliaments. Now there are some quick facts about women representation in the world. According to the data of Inter-Parliamentary Union, Rwanda, once conflict-ridden country, has the highest percentage of women in its national parliament, that is 49 out of 80 seats. But India ranked 149 in terms of women representation. India has 66 women representatives out of total 524 Lok Sabha seats. Tritiyoto lakkhyo hoise nari aru purusha majot khomota sthapon aru nari hawolikoron. E duta lakkhyo ase je 2005r bitorot prathomik aru madhyamik shiksha khondor pora linga baishamya dur kora orthat lora swali sokoluke shikshar khetrot bharti korabo lagibo. আৰু সকলো ক্ষেত্ৰৰে পৰা 2015-16 ভিতৰত লিংগ বৈষম্য দূৰ কৰা। এই ক্ষেত্ৰত হায়াৰ এডুকেশ্যনকো সামৰি লোৱা হৈছে। দ্বিতীয়তে ৰাষ্ট্ৰীয় সংসদসমূহত মহিলা প্ৰতিনিধিৰ সংখ্যা বৃদ্ধি কৰা। এতিয়া কিছুমান তথ্য দিছোঁ যে ইণ্টাৰ পাৰ্লিমেণ্টাৰী ইউনিয়নৰ তথ্য অনুসৰি ৰাৱাণ্ডা যিখন দেশ সময়ত সাম্প্ৰদায়িক সংঘৰ্ষৰ বাবে জনা গৈছিলে এতিয়া তাত আটাইতকৈ অধিক মহিলা প্ৰতিনিধি পোৱা যায়। সেয়া হৈছে 80 ভিতৰত 49। আনহাতে ভাৰতবৰ্ষই এই ক্ষেত্ৰত 149তম স্থান অধিকাৰ কৰিছে। ভাৰতবৰ্ষৰ লোকসভাৰ 524টা ছিটৰ ভিতৰত
সচেষ্টিতা হৈছে মহিলা প্ৰতিনিধি দি ফোর্থ গোল দ্যাট ইজ রিডিউসিং চাইল্ড মর্টেলিটি রেট দেয়ার ইজ অনলি ওয়ান টার্গেট উইদিন দিস গোল দ্যাট ইজ রিডিউসিং দি চাইল্ড মর্টেলিটি রেট বাই টু থার্ডস বাই 2015 নাও হোয়াট ইজ চাইল্ড মর্টেলিটি রেট চাইল্ড মর্টেলিটি রেট রেফার্স টু দি প্রবেবিলিটি অফ ডাইং বিটুইন বার্থ এন্ড এক্সেক্টলি ফাইভ ইয়ার্স অফ এজ এক্সপ্রেসড পার 1000 লাইভার্স এন্ড ইন্ডিয়াস চাইল্ড মর্টেলিটি রেট একর্ডিং টু 2018'স ডেটা ইজ 36.6 চতুর্থ লক্ষ্যটো হৈছে যে শিশুৰ মৃত্যুৰ হাৰ হ্ৰাস কৰা ইয়াৰ এটা লক্ষ্য হৈছে যে 2015ৰ ভিতৰত শিশুৰ মৃত্যুৰ হাৰ দুই তৃতীয়াংশলৈ হ্ৰাস কৰিব লাগে এতিয়া শিশুৰ মৃত্যুৰ হাৰনো কি শিশুৰ মৃত্যুৰ হাৰ হৈছে যে এখন দেশত এটা নিৰ্দিষ্ট সময়ত প্ৰতি হাজাৰ জীৱিত জন্মৰ বিপৰীতে যিমান সংখ্যক শিশুৰ মৃত্যু হয় সেয়া হৈছে শিশুৰ মৃত্যুৰ হাৰ আৰু ভাৰতবৰ্ষত শিশুৰ মৃত্যুৰ হাৰ হৈছে 36.6 আৰু ইয়াৰ 2018 চনৰ তথ্য দি ফিফথ গ'ল দেট ইজ ইম্প্ৰুভিং মেটাৰনেল হেল্থ দেৰ আৰ টু টাৰ্গেটছ এণ্ড দিজ আৰ ৰিডিউচিং মেটাৰনেল মৰ্টেলিটি ৰেট বাই 3/4 বাই 2015 এণ্ড এনচিউৰিং ইউনিভাৰ্চেল একচেছ টু ৰিপ্ৰডাক্টিভ হেল্থ এণ্ড নাও হোৱাট ইজ মেটাৰনেল মৰ্টেলিটি ৰেট মেটাৰনেল মৰ্টেলিটি ৰেট অৰ MMR ৰেফাৰ্ছ টু দি নাম্বাৰ অফ মেটাৰনেল ডেথ ডিউ টু বাৰ্থ অৰ প্ৰেগনেঞ্চি ৰিলেটেড কমপ্লিকেশ্যনছ পাৰ 1 lakh লাইভ বাৰ্থছ ইন এ গিভেন পিৰিয়ড অফ টাইম এণ্ড ইণ্ডিয়াছ মেটাৰনেল মৰ্টেলিটি ৰেট ইজ 122 পঞ্চমটো লক্ষ্য হৈছে প্ৰসূতিৰ স্বাস্থ্যৰ উন্নয়ন ইয়াত দুটা লক্ষ্য আছে যে প্ৰসূতিৰ মৃত্যুৰ হাৰ 2015ৰ ভিতৰত 3/4 হ্ৰাস কৰিব লাগে আৰু সকলোৰে বাবে পাৰিবাৰিক স্বাস্থ্যসেৱাৰ সুবিধা আগবঢ়াব লাগে আৰু ভাৰতবৰ্ষত প্ৰসূতিৰ মৃত্যুৰ হাৰ হৈছে 122 দি ছিক্সথ গ'ল ডেট ইজ কম্বেটিং HIV/AIDS মেলেৰিয়া এণ্ড আদাৰ কমিউনিকেবল ডিজিজেছ দি ফুল ফৰ্ম অফ HIV ইজ হিউমেন ইমিউনোডিফিচিয়েঞ্চি ভাইৰাছ এণ্ড দি ফুল ফৰ্ম অফ এইডছ ইজ একুৱাৰ্ড ইমিউনোডিফিচিয়েঞ্চি চিণ্ড্ৰোম দেৰ আৰ 3 টাৰ্গেটছ উইদিন দিছ হেড ডেট ইজ ৰিডিউচিং দি স্প্ৰেড অফ HIV/AIDS বাই 2015 এনচিউৰিং ইউনিভাৰ্চেল একচেছ টু হেল্থ কেয়াৰ ফেচিলিটিজ ফৰ HIV/AIDS এণ্ড ষ্টপ দি স্প্ৰেড অফ মেলেৰিয়া এণ্ড আদাৰ মেজৰ ডিজিজেছ ষষ্ঠটো লক্ষ্য হৈছে যে HIV/AIDS মেলেৰিয়া আৰু এনেধৰণৰ যিবিলাক প্ৰধান ৰোগ আছে সেইসমূহ প্ৰতিৰোধ কৰা ইয়াত তিনিটা লক্ষ্য আছে প্ৰথমটো হৈছে 2015ৰ ভিতৰত HIV/AIDSৰ প্ৰসাৰক ৰোধ কৰা HIV/AIDSৰ বাবে সাৰ্বজনীন স্বাস্থ্যসেৱাৰ সুবিধা আগবঢ়োৱা আৰু মেলেৰিয়া আৰু এনেধৰণৰ যিবোৰ প্ৰধান ৰোগ আছে সেইসমূহৰ প্ৰসাৰক বাধা দিয়া HIV/AIDSৰ সম্পূৰ্ণ ৰোগটো আগতেই কৈ দিয়া হৈছে দি ছেভেন গ'ল ডেট ইজ এনচিউৰিং এনভাইৰমেণ্টেল ছাষ্টেইনেবিলিটি দেৰ আৰ 3 টাৰ্গেটছ উইদিন দিজ হেড এণ্ড দিজ আৰ ৰিডিউচিং এনভাইৰমেণ্টেল ডিগ্ৰেডেশ্যন by incorporating the principle of sustainable development in national policies and ensuring sustainable access to safe drinking water facilities and sanitation facilities and finally bringing about significant development in the lives of millions of slum dwellers the concept of sustainable development is a new concept which was articulated by the UNO in 2015 when it adopted 17 sustainable development goals It refers to the development which takes place without compromising the ability of the future generations to meet their own needs. And coming to the second point, we all know that the world is now facing serious water scarcity problem. And coming to the point of the slum dwellers, at present the world has around 900 million slum dwellers. And Karachi in Pakistan has the largest slum in terms of population, which is Urangi town. And Dharavi in Mumbai is one of the Asia's largest slum with 1 million slum dwellers. সাত নম্বৰ লক্ষ্যটো হৈছে যে পৰিৱেশৰ বহনক্ষমতা ৰক্ষা কৰা ইয়াত তিনিটা লক্ষ্য আছে যে বহনক্ষম উন্নয়নৰ ধাৰণাটো ৰাষ্ট্ৰীয় আঁচনিসমূহত সংলগ্ন কৰি পৰিৱেশৰ অৱনতি ৰোধ কৰিব লাগে সকলোৰে কাৰণে বিশুদ্ধ খোৱা পানী আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাৰ সুবিধাসমূহ আগবঢ়াব লাগে বস্তিবাসীৰ জীৱনৰ মানদণ্ড উন্নত কৰিব লাগে এতিয়া বহনক্ষম উন্নয়ন মানেনো কি বহনক্ষম উন্নয়ন বিকাশৰ এক নতুন ধাৰণা এই ধাৰণাটো 2015 চনত ৰাষ্ট্ৰসংঘই 17টা লক্ষ্য বা 17টা বহনক্ষম উন্নয়নৰ লক্ষ্য নিৰ্ধাৰণৰ জৰিয়তে গ্ৰহণ কৰিছিল এই বিকাশৰ ধাৰণা অনুসৰি বিকাশ এনেদৰে সাধন কৰিব লাগে যাতে পৰিৱেশৰ অৱনতি নঘটে আৰু ভৱিষ্যত প্ৰজন্ময়ো সম্পদসমূহৰ সম্পূৰ্ণৰূপে লাভ উঠাব পাৰে এতিয়া যদি আমি বিশুদ্ধ খোৱা পানীৰ কথা লওঁ আহোঁ তেনেহ'লে আমি গমেই পাইছোঁ যে সমগ্ৰ পৃথিৱীখনে বিশুদ্ধ খোৱা পানীৰ অভাৱৰ সন্মুখীন হৈছে আৰু যদি আমি বস্তিবাসীৰ কথালৈ আহোঁ তেনেহ'লে বৰ্তমান সময়ত পৃথিৱীত প্ৰায় 900 নিযুত বস্তি অঞ্চলত বসবাস কৰা লোক আছে
আৰু পাকিস্তানৰ কৰাচীত থকা ওৰাংগী টাউন জনসংখ্যাৰ ভিত্তিত পৃথিৱীৰ বৃহত্তম বস্তি অঞ্চল। আৰু আমাৰ ভাৰতবৰ্ষৰ ধৰক যিখন মুম্বাইত আছে, এক নিযুত জনসংখ্যাৰে এক নিযুত বস্তিবাসীৰে এছিয়াৰ এক অন্যতম ডাঙৰ বস্তি অঞ্চল। দি এইট গ'ল অৰ দি ফাইনেল গ'ল ডেট ইজ ডেভেলপিং এ গ্ল'বেল পাৰ্টনাৰশ্বিপ ফৰ ডেভেলপমেণ্ট। দিছ ইজ দি মিনছ টু এচিভ অল আডাৰ গ'লছ বাই বিল্ডিং ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যন। দেৰ আৰ টু টাৰ্গেটছ উইদিন দিছ হেড, দিজ আৰ টু ডেভেলপ এ ৰুল বেছড এণ্ড নন ডিছক্ৰিমিনেটৰী ইণ্টাৰনেশ্যনেল ফাইনেন্সিয়েল ছিষ্টেম। নন ডিছক্ৰিমিনেটৰী ইণ্টাৰনেশ্যনেল ফাইনেন্সিয়েল ছিষ্টেম মিনছ ডেট দি ডেভেলপিং এণ্ড ডেভেলপ কাণ্ট্ৰিজ উইল গেট দি ছেম ফাইনেন্সিয়েল বেনিফিটছ ইন দি ইণ্টাৰনেশ্যনেল ইকনমিক অৰ্গেনাইজেশ্যনছ লাইক দি ৱৰ্ল্ড বেংক অৰ WTO। ইট অলছ' টকছ এবাউট ট্ৰেন্সফাৰিং দি নিউ টেকনলজিজ নিউ চাইণ্টিফিক ইকুইপমেণ্টছ টু দি ডেভেলপিং কাণ্ট্ৰিজ ফ্ৰম দি হাইলি ডেভেলপ ইউৰোপিয়ান কাণ্ট্ৰিজ so that the developing countries will also get the way to achieve development. অষ্টম টো আৰু অন্তিমটো লক্ষ্য হৈছে যে বিকাশৰ বাবে আন্তঃৰাষ্ট্ৰীয় সহযোগিতাৰ সৃষ্টি কৰা। ইয়াত দুটা লক্ষ্য আছে। প্ৰথমটো হৈছে যে সমতাৰ ওপৰত ভিত্তি কৰি এটা উপযুক্ত আন্তঃৰাষ্ট্ৰীয় বিত্তীয় ব্যৱস্থা গঢ়ি তুলিব লাগে আৰু উন্নত দেশসমূহৰ পৰা উন্নয়নশীল দেশসমূহলৈ নতুন প্ৰযুক্তিৰ স্থানান্তৰ ঘটাব লাগে। যদি আজিৰ ভিডিঅ'টো চাই ভাল পালা তেনেহ'লে লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা।